Moskar Swagatam Janaisu Apunisa as a final report studio Magitashri. Lamding out COVID or Gona Hong Kromon or Kotana, Lamding or RPSF Battalion or COVID or Hong Kromon Kotise, or RPSF Fast Battalion or Athais Korakiko, Juan, Bortoman COVID or Akranto Hose, Teluka, Deha COVID or Abosti Puagose, COVID positive, Athais Jonkoi, Battalion or Juan, Eko Hatais Koraki, Juana Hisil, Prokikon or Babe, or not Juan Hokolo, Ruetia, COVID test or Bebosta Kora Hose, Akranto Hokolok, Lamding Railway Sikichalo, Peron or Bebosta Kora. হৈছে প্ৰেৰণ কৰা হৈছে আক্ৰান্ত সকলক আৰু দুজন ৰেল কৰ্মচাৰীৰ দেহটো কোভিডৰ অৱস্থিতি পোৱা গৈছে 127 গৰাকী প্ৰশিক্ষণৰ বাবে আহিছিল কিন্তু তাৰ মাজতে এটা উদ্বেগজনক এটা খবৰ লামডিংৰ পৰা হয় এই খবৰ আৰপিএছএফ জি বেটালিয়ন তাত কোভিড সংক্ৰমিত হৈছে 28 গৰাকী জোৱান আক্ৰান্ত হৈছে গণ সংক্ৰমণ এক প্ৰকাৰ 28 গৰাকী জোৱানৰ ওপৰিও এতিয়া পৰীক্ষা কৰি থকা গৈছে 127 গৰাকী জোৱান আহিছিল প্ৰশিক্ষণৰ বাবে আৰু অন্য জোৱানসকলৰ কোভিড টেষ্টৰ ব্যৱস্থা কৰা হৈছে এতিয়া আক্ৰান্তসকলক লামডিং ৰেলৱে চিকিৎসালয়লৈ লৈ যোৱা হৈছে আৰু ইফালে দুজন ৰেল কৰ্মচাৰীৰ দেহত কোভিডৰ অৱস্থিতি পোৱা গৈছে আমাৰিয়া দুজন আরপিএফ ফার্স্ট বেটেলিয়নৰ পৰা দুজন পজিটিভ বুলৰ পাছতে আমাৰ অকমান মানে ডাউট যেন লাগিছে তাৰ পাছত আৰু এজন আহিছে তো আমি আৰু এটা টেষ্ট কৰিছো তিনজন পজিটিভ পালো তাৰ পাছত আমাৰ সিএমএছ মেডামে লগে লগে কমান্ডিং অফিচাৰক ফোন কৰি কৈ দিলে যে বেৰেক জিমান মানুহ আছে সবাক কন্টাক্ট ট্রেসিং কৰানা আহাৰ কাৰণে আহাৰ পাছত আমি চালো এতিয়া লৈকে আমি হাতটামান পজিটিভ পাই গলো তো হেইটোতে দেখা গৈ আছে যে মহামাৰীটো এতিয়া লৈকে শেষ হোৱা নাই আমি হেলথ ডিপাৰ্টমেণ্টটো এতিয়া লৈকে প্ৰিপেয়ার্ড আছোৱে আৰু বাকি তো এতিয়া গভৰ্ণমেণ্টে যেনেকে চলিব কব তেনেকে চলিম আৰু ভ্যাকসিন সন্দৰ্ভত স্বাস্থ্যমন্ত্ৰী কিছু বিশেষ কথা উল্লেখ স্বাস্থ্যমন্ত্ৰীয়ে কৰিছে আৰু কাইলৈৰ পৰা 15ৰ পৰা 18 বছৰলৈ যুৱক যুৱতীৰ জি ভ্যাকসিন পৰ্ব হে আৰম্ভ হ'ব 7 দিনৰ ভিতৰত ৰাজ্যত সম্পন্ন হৈ উঠিব এই ভ্যাকসিন দিয়া পৰ্ব প্ৰতিখন জিলাৰ উপায়ুক্তক স্বাস্থ্যমন্ত্ৰীয়ে নিৰ্দেশনা দিছে জিলা ভিত্তিক তালিকা প্ৰস্তুত কৰাৰ এই নিৰ্দেশনা চৰকাৰী বেচৰকাৰী সকলো প্ৰতিষ্ঠানতে দিয়া হ'ব ভ্যাকসিন পুনৰবাৰ জনাম এই খবৰ গুৰুত্বপূৰ্ণ বাতৰি কাইলৈৰ পৰা যিহেতু আন এটা উল্লেখনীয় দিন কাইলৈ 3 জানুৱাৰী আৰু কাইলৈৰ পৰা 15ৰ পৰা 18 বছৰৰ জি হকল শিক্ষার্থী আছে জি হকল যুবক যুবতী আছে কিখুৰ কিখুৰি আছে তেওঁ লোকৰ ভ্যাকসিনেশন পৰ্ব কাইলৈৰ পৰা আৰম্ভ হ'ব আৰু জি স্বাস্থ্য বিভাগে লক্ষ্য লৈছে 7 দিনৰ ভিতৰত তেওঁ লোকৰ এই ভ্যাকসিনেশন প্ৰক্ৰিয়া টিকাকৰণৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰি তোলাৰ ইতিপূৰ্বে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই উল্লেখ কৰিছিল যে পৰীক্ষাৰ পূৰ্বে দুটা ডোজ দিয়া হ'ব শিক্ষার্থীসকলক আৰু এই ভ্যাকসিন পৰ্ব কাইলৈৰ পৰা আৰম্ভ হৈ যাব প্ৰতিখন জিলাৰ উপায়ুক্তক এই অনুযায়ী ব্যৱস্থাৰ বাবে নিৰ্দেশনা দিয়া হৈছে স্বাস্থ্যমন্ত্ৰীৰ ফালৰ পৰা আৰু জিলা ভিত্তিক তালিকা প্ৰস্তুত কৰাৰ নিৰ্দেশ দিয়া হৈছে চৰকাৰী বেচৰকাৰী সকলো প্ৰতিষ্ঠানতে দিয়া হ'ব কোভিড ভ্যাকসিন আমি 15 বছৰৰ পৰা 18 বছৰ বয়সৰ যিখিনি যুৱক যুৱতী হ'ব তেওঁলোকক আমি এতিয়া কাইলে শিক্ষা অনুষ্ঠান ভিত্তিত ভ্যাকসিন দিয়াটো সিদ্ধান্ত লৈছোঁ প্ৰতিজন উপায়ুক্তক দায়িত্ব দিয়া হৈছে যে উপায়ুক্তই তেখেতৰ জিলাখনৰ যিমান শিক্ষানুষ্ঠান আছে 7 দিনত 7 ভাগত বিভক্ত কৰিব 3 তাৰিখৰ পৰা 9 জানুৱাৰী পৰ্যন্ত এই 7 দিনৰ ভিতৰত যদি প্ৰত্যেক দিনে যেইখনে পৰে 15খন 10খন 20খন সমানে তেওঁ 7 দিনৰ ভিতৰত শিক্ষানুষ্ঠানখিনি ভগাই ল'ব আৰু 7 দিনৰ ভিতৰত প্ৰতিখন শিক্ষানুষ্ঠানত ভ্যাকসিন দি সম্পূৰ্ণ কৰিব আৰু 3 জানুৱাৰীৰ পৰা 9 জানুৱাৰীৰ ভিতৰত অসমৰ সমূহ শিক্ষা অনুষ্ঠানত আমি ভ্যাকসিন দি সমাপ্ত কৰিম আমি এইটো এজ গ্ৰুপত আমি দেখিছোঁ 20 লাখ ভ্যাকসিন দিলে হ'ব তাৰ কাৰণে ভ্যাকসিন মানে মজুত আছে দেওবাৰ দিনটো টানহাতে 156জন কোভিডত আক্ৰান্ত হৈছে অসমত আৰু কামৰূপ মহানগৰত 78জন কোভিডত আক্ৰান্ত হৈছে কোভিড আৰোগ্যৰ হাৰ 98.63% ৰাজ্যত কোভিডৰ আক্ৰান্তৰ হাৰ হৈছে 0.979% দেওবাৰৰ দিনটো 156জন কোভিডত আক্ৰান্ত হৈছে কামৰূপ মহানগৰত 78জন কোভিডত আক্ৰান্ত হৈছে আৰু কোভিডৰ যি আৰোগ্যৰ হাৰ হৈছে 98.63% আৰু ৰাজ্যত কোভিডৰ আক্ৰান্তৰ হাৰ হৈছে 0.979%
বালিপাৰাত হুৰা ভৰ্তি এখন ট্ৰাক জব্দ কৰা হৈছে বালিপাৰাৰ পৰা বালিপাৰাৰ নাকা চেক গেটত এই হুৰা ভৰ্তি ট্ৰাকখন জব্দ কৰিছে আপকাৰী আৰু সাইডৱাৰ আৰক্ষীৰ অভিযান চলিছিল আৰু তাতে এই ট্ৰাকখন জব্দ কৰা হয় অৰুণাচল প্ৰদেশৰ নাহাৰ লগুণৰ পৰা বঙাইগাঁওলৈ অনা হৈছিল এই হুৰাখিনি জব্দকৃত হুৰাখিনিৰ মূল্য প্ৰায় 7 লাখ টকাৰ আশে পাশে অৰুণাচলৰ নাহাৰ লগুণৰ পৰা বঙাইগাঁওলৈ বুলি এখন বিয়েৰ ভৰ্তি চৈধ্যশ কেছ বিয়েৰ ভৰ্তি এখন ট্ৰাক আমি গোপন সূত্ৰে এছ পি ছাৰৰ নিৰ্দেশত গম পাই আমি আৰু আমাৰ চাৰিদুৱাৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া ৰাজখোৱা ডাঙৰীয়া আমি দুয়োজনে যৌথভাৱে তাতে অপাৰেশ্যন চলাওঁ আৰু অপাৰেশ্যন চলাই আমি চাৰি বালিপাৰা নাকাত আমি গাড়ীখন ৰাখিবলৈ সক্ষম হওঁ আৰু তাৰ পৰা আমি গাড়ীখন জব্দ কৰোঁ মালখিনি ইলিগেল মানে মালখিনি আমি এতিয়া তদন্ত কৰিম আমি তদন্ত পৰ্যায়ত আছোঁ আৰু কাগজ পত্ৰত আমি কিছু বিসংগতি পাইছোঁ কাগজ পত্ৰ পৰীক্ষা কৰি তাৰপিছতহে আমি তদন্ত কৰিহে আমি গম পাম গুৱাহাটী ৰেল ষ্টেচনত গাঞ্জা জব্দ কৰা হৈছে গুৱাহাটী ৰেল ষ্টেচনৰ 3 নম্বৰ প্লেটফৰ্মত জব্দ কৰা হৈছে এই গাঞ্জাখিনি আগৰতলা বেংগালুৰু এক্সপ্ৰেছৰ পৰা জব্দ কৰা হয় গাঞ্জাখিনি ৰেল আৰক্ষীৰ অভিযানত জব্দ কৰা হৈছে 10 কেজি গাঞ্জা আৰু জব্দকৃত এই গাঞ্জাখিনিৰ মূল্য কেইবা লাখ টকা হ'বগৈ বুলি অনুমান কৰা হৈছে গুৱাহাটী ৰেল ষ্টেচনত পুনৰ গাঞ্জা জব্দ কৰা হৈছে আৰু গুৱাহাটী ৰেল ষ্টেচনৰ 3 নম্বৰ প্লেটফৰ্মত জব্দ কৰা হৈছে গাঞ্জাখিনি গুৰুতৰভাৱে অসুস্থ হৈ পৰিছে ক্ৰীড়া সংগঠক মুনীন নবীজ ক্ৰীড়া সংগঠকগৰাকীৰ চিকিৎসাৰ বাবে 2.5 লাখ টকা প্ৰদান কৰিছে ইতিমধ্যে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আচুৰ তৎপৰতাত মুনীন নবীজৰ পৰিয়ালৰ লোকে চেকখন লাভ কৰিছে আৰু এটা সময়ত গুৱাহাটীত হিমন্ত বিশ্ব শৰ্মাৰ সৈতে একেলগে সদৌ অসম ছাত্ৰ সন্থাৰ কৰ্মী হিচাপে আছিল মুনীন নবীজ ক্ৰীড়া সংগঠক মুনীন নবীজ গুৰুতৰভাৱে অসুস্থ হৈ পৰিছে ক্ৰীড়া সংগঠকগৰাকী আৰু চিকিৎসাৰ বাবে 2.5 লাখ টকা প্ৰদান কৰিছে মুখ্যমন্ত্ৰী চৌদিশে গ্ৰন্থমেলাৰ যোগেদি গ্ৰন্থ অধ্যয়নৰ পৰিৱেশ গঢ়ি উঠাৰ সময়তে শিলচৰত উন্মোচিত হৈছে বৰাক উপত্যকাৰ কলা ইতিহাস সামৰি লোৱা এক গুৰুত্বপূৰ্ণ গ্ৰন্থ চাৰুকলাই বৰাক ইতিহাস তথা সমকাল শিলচৰ বংগভৱনত উন্মোচন কৰা হয় গণেশ মন্দিৰ এই গ্ৰন্থখন বৰাক উপত্যকাৰ হাজাৰ বছৰীয়া লোক আৰু আধুনিক কলা পৰম্পৰাক সামৰি লোৱা এই গুৰুত্বপূৰ্ণ গ্ৰন্থখনৰ উন্মোচনী অনুষ্ঠানত উদ্বোধক চতু ৰায়ৰ লগতে উপস্থিত থাকে বহুকেইগৰাকী বিশিষ্ট ব্যক্তি আপুনি চাই আছে ফাইনেল ৰিপৰ্ট হোজাইৰ ৰাধানগৰত পথ দুৰ্ঘটনা টাটা মেজিকৰ খুন্দাত নিহত হৈছে এগৰাকী পথচাৰী নিহত লোকজন ৰাধানগৰ 1 নম্বৰ ৱাৰ্ডৰ অভিজিৎ ৰায় বুলি জনা গৈছে আৰু দুৰ্ঘটনাটোত আহত হৈছে আন কেইবাজনো লোক দুৰ্ঘটনা সংঘটিত কৰা মেজিকখন আছিল এটা বনভোজ দলৰ হোজাইৰ ৰাধানগৰত এই দুৰ্ঘটনা এটা পথ দুৰ্ঘটনা য'ত টাটা মেজিক এখনে খুন্দা মৰাৰ ফলত নিহত হৈছে এগৰাকী পথচাৰী আৰু নিহত লোকজন ৰাধানগৰ 1 নম্বৰ ৱাৰ্ডৰ অভিজিৎ ৰায় বুলি জনা গৈছে দুৰ্ঘটনাটোত আহত হৈছে আন কেইবাজনো লোক আৰু দুৰ্ঘটনাটো সংঘটিত কৰা মেজিকখন এটা বনভোজৰ দলৰ আছিল বুলি জনা গৈছে নৱবৰ্ষ উদযাপন কৰিবলৈ আজিও পৰিয়ালৰ সৈতে ওলাই আহিল বহু লোক বিশেষকৈ আজি দেওবাৰ প্ৰথমটো দেওবাৰ আৰু দেওবাৰৰ দিনটোত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰকে ধৰি গুৱাহাটী মহানগৰীৰ উদ্যানসমূহত দেখা গ'ল দৰ্শনাৰ্থীৰ ভিৰ কোনোবা ব্যস্ত খেলা ধূলাত কোনোবা ব্যস্ত চেলফি উঠাত কোনো কোনোৱে উপভোগ কৰিছে কলাক্ষেত্ৰৰ বাকৰিৰ সৌন্দৰ্য নৱবৰ্ষৰ আজি দ্বিতীয়টো দিন তাতে আজি হৈছে দেওবাৰ আজিও গুৱাহাটী মহানগৰীৰ বিভিন্ন উদ্যান পাৰ্কসমূহত যথেষ্ট সংখ্যক দৰ্শনাৰ্থীৰ ভিৰ দেখা পোৱা গৈছে কলাক্ষেত্ৰত যিহেতুকে নৱবৰ্ষ মহোৎসৱ আয়োজন কৰা হৈছে এই নৱবৰ্ষ মহোৎসৱলৈ এতিয়া আহিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰৰ দৰ্শনাৰ্থী হয় শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত হৈছে নৱবৰ্ষ মহোৎসৱ 1 জানুৱাৰীৰ পৰা 7 জানুৱাৰীলৈকে সাতদিনীয়াকৈ অনুষ্ঠিত কৰা হৈছে 22 সংখ্যক নৱবৰ্ষ মহোৎসৱ
এই মহোৎসৱ উপভোগ কৰিবলৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে দৰ্শনাৰ্থী। পৰিয়ালৰ সৈতে আহিছোঁ কলাক্ষেত্ৰলৈ। খুব ভাল লাগে ইয়াতে আহি ফেলে, এনেকুৱা এটা মানে খুব এটা সুন্দৰ পৰিৱেশ ইয়াতে। তাতে মানে নতুন বৰ্ষত মানে আকৌ বেছি ভাল লাগে ইয়াতে। চ' সেয়াই আৰু, চ' আটাইকে নৱবৰ্ষৰ শুভেচ্ছা জনালোঁ। আজি আমি চবেই ইয়াতে এনজয় কৰিবলৈ আহিছোঁ। ভাবিছোঁ কি নতুন বছৰটো ভালে ভালে যাওক, এনেকে যোৱা বছৰৰ নিচিনা এনেকুৱা যাতে ভাইৰাছৰ কাৰণে আমি মানে গোটেই ঘৰত সোমাই থাকি এনেকুৱা এটা ভয়াৱহ সৃষ্টি নহয়, এইটো বছৰ যেন ভালে ভালে যায় এইটোৱে কামনা কৰিলোঁ। সকলোৰে নৱবৰ্ষৰ শুভেচ্ছা থাকিল। খেলা ধূলাত ব্যস্ত হৈ পৰিছে কণ কণ শিশু। আনহাতে নৱবৰ্ষ মহোৎসৱৰ দ্বিতীয় দিনা দৰ্শনাৰ্থীক আকৰ্ষিত কৰিবলৈ কলাক্ষেত্ৰৰ বাকৰিত অনুষ্ঠিত হৈছে টোকাৰী গীতৰ অনুষ্ঠান। বিগত দুটা বৰ্ষত কোভিড সৃষ্ট পৰিৱেশৰ বাবে দৰ্শনাৰ্থীৰ সংখ্যা কিছু হ্ৰাস পাইছিল যদিও নৱবৰ্ষৰ প্ৰথম দিনটোত কলাক্ষেত্ৰ সমাজে 2,33,000 টকাৰ ৰাজহ সংগ্ৰহ কৰিবলৈ সক্ষম হয়। এক তাৰিখৰ দিনটোত প্ৰায় আমাৰ 2,00,000 টকা ক্ৰছ কৰিছে। পুৰা হিচাপটোতো মই ধৰক ক'ব নোৱাৰিম, তথাপি মই জানো যে ইতিমধ্যে খবৰ লৈ গম পাইছোঁ যে 2,30,000-35,000 টকা আহিছে কলাক্ষেত্ৰৰ ৰেভিনিউ। পূৰ্বতকৈ ভাল হয়। দৰ্শনাৰ্থীৰ গীজ গীজনিত যেন পুনৰ প্ৰাণ পাই উঠিছে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰই, হাঁহি বিৰিঙিছে কৰ্মচাৰীৰ মুখতো। বিগত দুবছৰটো জানেই কৰোণাৰ কাৰণে কিছু অসুবিধা হৈছিলে, কিন্তু এইবাৰ তেনেকুৱা বিশেষ অসুবিধা হোৱা নাই যদিও আমি কিছু নিয়ম পালি পেলাই এই কামবোৰ কৰিছোঁ। 7 জানুৱাৰীত অন্ত পৰিব কলাক্ষেত্ৰৰ নৱবৰ্ষ মহোৎসৱৰ। কেমেৰা পাৰ্চন অঞ্জন ডেকাৰ সহযোগত মৌচুমী শৰ্মা বৰুৱা, News18 অসম নৰ্থ ইষ্ট। উত্তৰ অসম আৰু উজনি অসমৰ 5-দিনীয়া ভ্ৰমণসূচীত ব্যস্ত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা। বিশ্বনাথ চাৰিআলিৰ বামগাঁৱত এক মডেল অংগনবাদী কেন্দ্ৰ মুকলি কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। আগন্তুক 3 বছৰৰ ভিতৰত নতুনকৈ 10,000 নতুন অংগনবাদী কেন্দ্ৰ স্থাপনৰ কথাও সদৰি কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। লগতে আৰু কি কি কলে আগবঢ়াইছো প্ৰতিবেদন। 6 আৰু 7 জানুৱাৰীত পিতৃ মাতৃৰ সৈতে সময় কটাবৰ বাবে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীয়ে পাব অতিৰিক্ত নৈমিত্তিক ছুটি। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চমকপ্ৰদ ঘোষণা। 6 আৰু 7 বৃহস্পতি আৰু শুক্ৰবাৰ আৰু 8 আৰু 9 শনি আৰু ৰবিবাৰ। তাৰমানে বৃহস্পতি শুক্ৰবাৰটো আমি ছুটি দিম, শনি আৰু ৰবিবাৰটো স্বাভাৱিকভাৱে ছুটি। 4 দিন হ'ল। এতিয়া 4 দিন যিসকলে ছুটি ল'ব তেওঁলোকে প্ৰথম তেওঁলোকৰ ওপৰলা অফিচাৰক এপ্লিকেশ্যন দিব যে মোৰ দেউতা মাৰ লগত থাকিবৰ কাৰণে, শহুৰ শাহুৰৰ লগত থাকিবৰ কাৰণে মোক এই ছুটিটো মঞ্জুৰি কৰক। এইটো অট'মেটিক ছুটি নহ'ব, ছুটিটো খুজিলেহে পাব। অৱশ্যে চৰকাৰী কৰ্মচাৰীয়ে পিতৃ মাতৃৰ লগত কটোৱা সময়ৰ ফটো জমা দিলেহে ছুটি মঞ্জুৰ হ'ব চৰকাৰী কৰ্মচাৰীৰ। আনহাতে অহা বৰ্ষৰ পৰা পিতৃ মাতৃক লগ কৰিবলৈ ছুটি লাভ কৰাৰ লগতে পিতৃ মাতৃক তীৰ্থ ভ্ৰমণ কৰোৱাবলৈও চৰকাৰী আঁচনিৰ যোগেদি পুঁজি যোগান ধৰা হ'ব। ছুটি দিয়াৰ পিছত ঘূৰি আহি দেউতাক মাকৰ সৈতে যে মই কোনোবা ধৰ্মীয় স্থানত গৈছিলোঁ বা মই ঘৰতে দেউতা মাৰ লগত আছিলোঁ, সেই ফটোখন আনি ওপৰৱালা অফিচাৰক জমা দিব লাগিব। আৰু তাৰ লগত আমাৰ এটা পৰ্টেল মুকলি হ'ব, সেই পৰ্টেলত সেই ফটোকেইখন তেওঁলোকে আপলোড কৰি দিব যাতে অসমৰ ৰাইজেও চাব পাৰে। যিসকলে ফটো আনি নিদিয়ে তেওঁলোকৰ এই 2টা দিন কেজুৱেল লিভৰ লগত কাটি যাব। 5-দিনীয়া কাৰ্যসূচীৰে উত্তৰ অসম আৰু উজনি অসমলৈ আহিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। এই ভ্ৰমণৰ সময়তেই বিশ্বনাথ চাৰিআলিত মহিলাসকলক মাইক্ৰ'ফাইনেন্সৰ চেক বিতৰণ কৰাৰ সময়ত মুখ্যমন্ত্ৰীয়ে ক'লে কোনোবা অফিচাৰে চাহ খাবলৈ পইচা বিচাৰিলে নিদিব, ওলোটাই চৰকাৰী বিষয়াক ক'ব চাহ খোৱাবলৈ, পইচা বিচাৰিলেই ফেচবুকত মোলৈ চিঠি লিখিব। আপোনালোকক মই অনুৰোধ কৰিম 1 টকাও চেকখন লগতে কাকো নিদিব। কোনোবাই যদি কিবা কাৰণত আপোনালোকৰ পৰা টকা খোজে
আপোনালোকে যেনে তেনে মোক জনাব, ফেসবুকতে দিব, যতে দিব, আপোনালোকে যেনে তেনে মোক জনাব, কোনেও যাতে এক টকাও ল'ব নোৱাৰে, বিনা পইচাত চেক দিব লাগিব। আৰু আজিকালি অসমত নতুন নিয়ম, কৰবাত যদি ডি চি অফিচত গ'ল, এচ পি অফিচত গ'ল, তেওঁলোকে টকা খোজে, উল্টাই ক'ব মুখ্যমন্ত্ৰীয়ে কৈছে আপোনাৰ পৰাহে তামোলখন খাব কৈছে ছাৰ, আমি দিয়াত নাই আৰু তামোল, এই দিন গ'ল আৰু, আমি পইচা পাতি দিয়াত নাই, কাম যদি নহয় নালাগে, কেনেকে কাম কৰাম আমি কৰাই লম, পইচা পেচা নাই, উল্টাই খামহে অফিচাৰবিলাকৰ পৰা, বুজি পালেনে? ডি চি তাক গ'লে চাহ খাব খুজিলে ক'ব ছাৰ আজি আপোনাৰ পৰাহে চাহপাত খাম বুলি ভাবিছো বুলি উল্টাই কৈ দিব। মুখ্যমন্ত্ৰীয়ে ক'লে এতিয়াৰে পৰা জাতিগত প্ৰমাণ পত্ৰ নিবলৈও চৰকাৰী কাৰ্যালয়লৈ আহিব নালাগে, ওলোটাই চৰকাৰী কৰ্মচাৰীহে যাব গাঁৱলৈ। কোনো অফিচতে ক'তো পইচা দিয়া নিয়ম নাই, পেঞ্চনৰ কাৰণেও দিব নালাগে, কাষ্ট চাৰ্টিফিকেটৰ কাৰণেও দিব নালাগে। এতিয়া আমি নতুনকৈ নিয়ম কৰিছো, ফেব্ৰুৱাৰী মাহত আমাৰ অফিচাৰবিলাক গাঁৱে গাঁৱে যাব, কাষ্ট চাৰ্টিফিকেট যিমান ল'ৰাক লাগে স্কুলত বহি বহি তাতে চহী মাৰি দি থৈ আহিব, কোনো ডি চি অফিচত আহিব নালাগে। দেওবাৰে পুৱাই গুৱাহাটীৰ পৰা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হয় বিশ্বনাথ চাৰিআলিত। বিশ্বনাথ চাৰিআলিৰ বাম গাঁৱত নতুনকৈ নিৰ্মাণ কৰা অসমৰ ভিতৰতে প্ৰথম মডেল অংগনবাদী কেন্দ্ৰটো মুখ্যমন্ত্ৰীগৰাকীয়ে শুভাৰম্ভণি কৰে। অনুষ্ঠানত উপস্থিত হৈ কণ কণ ছাত্ৰ ছাত্ৰীৰ সৈতে ঢোল বজায়ো আনন্দ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। তিনি হাজাৰ এই বছৰ অংগনবাদী কেন্দ্ৰ পৰিৱৰ্তন কৰাৰ বাবে আমি সিদ্ধান্ত লৈছিলোঁ। অসমৰ ভিতৰতে প্ৰথম বিশ্বনাথ সমষ্টিত আজি এই নতুনকৈ নিৰ্মাণ কৰা অংগনবাদী কেন্দ্ৰটো আমি শুভ উদ্বোধন কৰিলোঁ। কিছুদিনৰ ভিতৰত, অন্ততঃ অহা দুবছৰ তিনি বছৰৰ ভিতৰত আমি 10,000 নতুন অংগনবাদী কেন্দ্ৰ বনাব পাৰিম, আৰু লাহে লাহে অন্ততঃ 10 বছৰৰ ভিতৰতো যদি গোটেই 65,000 পৰিৱৰ্তন হৈ যায়, আমাৰ অংগনবাদী কেন্দ্ৰবিলাকৰ পৰিৱেশটো বদলি হৈ যাব। এই কাৰ্যসূচীতেই অহা 1 ফেব্ৰুৱাৰীত মাইক্ৰ'ফাইনেন্সৰ ঋণৰ সাহাৰ্য লাভ কৰিবৰ বাবে মহিলাসকলে আবেদন কৰিব পৰাকৈ নতুন পৰ্টেল মুকলি কৰা হ'ব বুলি জানিবলৈ দিয়ে মুখ্যমন্ত্ৰীয়ে। বিশ্বনাথ চাৰিআলিৰ পৰা তুষাৰ হাজৰিকা, নিউজ 18 অসম নৰ্থ ইষ্ট।